আৰু পৰেশ বৰুৱাক স্বাধীন অসমৰ দাবী এৰিবলৈ ৰাজ্য আহ্বান কৰক অসমৰ ৰাইজক এই আহ্বান মুখ্যমন্ত্ৰী শৰ্মাৰ পৰেশ বৰুৱাই স্বাধীনতাৰ বাবে আন কথা পাতিব নোখোজে কিন্তু আমি স্বাধীনতাৰ কথা পাতিব নোৱাৰো মই স্বাধীনতা আৰু সাৰ্বভৌমত্ব ৰক্ষাৰ শপত লৈছো সমাধানৰ বাবে এটা পক্ষ পিছুৱাই আহিবই লাগিব মই বিশ্বাস নোৱাৰো শপত ভংগ হ'ব পৰেশ বৰুৱাক অসমৰ ৰাইজে আহ্বান কৰক সাৰ্বভৌমত্বৰ দাবী এৰিবলৈ ৰাইজে পৰেশ বৰুৱাক আহ্বান কৰক সাৰ্বভৌমত্বৰ দাবী এৰিলে পৰেশ বৰুৱা বিশ্বাসঘাতক নহয় পৰেশ বৰুৱা ডাঙৰিয়াৰ লগত কথা পতা বা তেওঁৰ লগত চেনেল অফ কমিউনিকেশ্যনটো অপেন ৰখাটো সমস্যা নহয় টাইম টু টাইম আমি যেতিয়াই বিচাৰো কথা পাতিব লাগে আমি কথা পাতিব পাৰোঁ এনেকুৱা নহয় যে তেওঁক আমি কথা পাতিব নোৱাৰো তেওঁ বহুত দূৰত আছে বা তেওঁ ইনকমিউনিকেডো সেনেকুৱা নহয় যে আজি যদি মই ভাবোঁ যে অহাকালি ৰাতিপুৱা তেখেতৰ লগত কথা পাতিম মই কথা পাতিব পাৰোঁ সেই চেনেলটো চৰকাৰ আৰু আলফাৰ মাজত আছে সমস্যাটো এইটোৱে যে পৰেশ বৰুৱা ডাঙৰীয়াই স্বাধীনতাৰ বাবে আন কথা তেওঁ পাতিব নোখোজে আৰু আমি স্বাধীনতা পাতিব নোৱাৰোঁ কাৰণ মইতো শপতে লৈছোঁ যে আই উইল প্ৰটেক্ট ইণ্টিগ্ৰিটি অৱ ইণ্ডিয়া আই উইল প্ৰটেক্ট ছুভেৰিণ্টি অৱ ইণ্ডিয়া তেওঁ শপত লৈছে যে মই স্বাধীনতাক বাদ দি আন একো নাপাতোঁ সেইকাৰণে সৌহাৰ্দ্য হ'ব পাৰে আলাপ আলোচনাৰ দুৱাৰো খোলা থাকে কিন্তু সমাধান কৰাৰ বাবে কোনোবা এটা পক্ষ পিছুৱাই আহিব লাগিব এতিয়া আমিতো পিছুৱাই আহিব নোৱাৰোঁ কাৰণ পিছুৱাই অহাৰ দিনাখনেই মোৰ অথটোৱে ভাঙি গ'ল আই কেনট ৰিমেইন এজ এ চি এম আৰু তেওঁ কয় যে মইতো নোৱাৰোঁ 10,000 ল'ৰা মোৰ কাৰণে মৰি গ'ল মই এতিয়া কেনেকৈ এইটোত কনচিলিয়েশ্যন কৰিম কথা পতা যায় তেওঁ কয় যে মই কি কৰিম ইমান মানুহ মোৰ কাৰণে মৰি গ'ল আজি এই বয়সত মই এতিয়া কেনেকৈ ইয়াৰ পৰা আঁতৰি আহিব পাৰিম ময়ো কওঁ যে মইতো শপতে লৈছোঁ ভাৰতৰ সাৰ্বভৌমত্ব অক্ষুণ্ণ ৰাখিম গতিকে সেইটোলৈ মই কেনেকৈ কথা পাতিম গতিকে দিছ টু আৰ ই ৰিকনচিলিয়েবল ডিফাৰেঞ্চ এইটো এটা মীমাংসা নোহোৱা এটা বিষয় এতিয়া ইয়াত ডিপেণ্ড কৰিব যে অসমৰ জনসাধাৰণৰ মৰেল প্ৰেছাৰ যে আমাক স্বাধীনতা নালাগে সেই ধৰণৰ যদি পৰেশ বৰুৱা ডাঙৰীয়া কোনোবা এটা বিশ্বাস দিব পাৰে যে স্বাধীনতাৰ দাবীটো আপুনি এৰিলেও অসমৰ মানুহে আপোনাক বিশ্বাসঘাতক বুলি নকয় কাৰণ আমি নিজেই নিবিচাৰোঁ স্বাধীনতা ডেফিনেটলি তেওঁৰ মাইণ্ডটোত পৰিৱৰ্তন হ'ব পাৰে কাৰণ তেওঁ য'ত আছে তাৰ পৰা সদায় তেওঁ তেনেকেই ভাবে যে মই যদি ইণ্ডিপেণ্ডেন্স ডিমাণ্ডটো এৰি দিওঁ হিষ্ট্ৰী উইল কনচিডাৰ মি এজ এ বিট্ৰেয়া গতিকে তেওঁ ওলাব নোৱাৰে আৰু মইতো কৰিবই নোৱাৰোঁ আই কেনট কম্প্ৰমাইজ ছুভেৰিণ্টি কাৰণ মই যদি ছুভেৰিণ্টিৰ ওপৰত কথা পতা কৰোঁ সেইটোতো মোৰ ছিটখনেই নাই যে ইউ আৰ ন' লংগাৰ চি এম বিকজ ইউ হেভ ব্ৰকেন দ্য অথ অফ দ্য হোৱাট ইউ হেভ টেকেন ডিউৰিং দ্য এণ্টাৰিং অফ ইউৰ অফিচ সেইকাৰণে এই কথাটো হ'ল ডিচি যে ইৰিকনচিলিয়েবল ডিচিশ্যন ডিফাৰেঞ্চেছ ইয়াত অসমৰ মানুহে এটা তেওঁলোকৰ নৈতিক প্ৰভাৱৰ জৰিয়তে অসমৰ সকলো বুদ্ধিজীৱীয়ে যদি এটা আবেদন কৰে যে আপুনি স্বাধীনতাটো এৰি দিয়ক আমি দিলেও আমাক নালাগে সকলো ছাত্ৰ সংগঠনে যদি মিটিং কৰি কয় যে এইটো বস্তু আমাক নালাগে আপুনি তাতকৈ বেলেগ এটা আলোচনা কৰক এইটো ক্ষেত্ৰত মই ভাবোঁ যে মানুহৰ এটা বহুত ডাঙৰ ভূমিকা আছে ৰাইজৰ এটা বহুত ডাঙৰ ভূমিকা আছে বাট হেভিং ছেইড ডেট আমাৰ প্ৰচেষ্টাৰ কোনো অন্ত নাই ৰাস্তা বন্ধ হোৱা নাই দুৱাৰ খোলা আছে মনৰ কোনো অসুবিধা নাই তেওঁ অসমৰ হয়তো ভাল বিচাৰিব ময়ো অসমৰ ভাল বিচাৰিম কোনো ক'তো অসুবিধা নাই তেওঁ হয়তো নিৰীহ মানুহৰ ব্লাড চেট নিবিচাৰে ময়ো নিৰীহ মানুহৰ ব্লাড চেট নিবিচাৰোঁ so there are point of difference also point of agreement also